নমস্কাৰ ৰাইজ, সকলোকে পুনৰবাৰ উত্তৰ পূৰ্বাঞ্চল নতুন আকাৰ ইউটিউব চেনেল লগতে ফেচবুক পেজলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু ৰাইজ, আজি আপোনালোকক দেখাবলৈ বিচাৰিছোঁ মৰাণ মহোৎসৱত যিটো হেৰিটেজ ভিলেজ এখন গাঁও নিৰ্মাণ কৰা হৈছিল, গতিকে গাঁও পৰিৱেশ আজি আপোনালোকক দেখাবলৈ আহিছোঁ। লগতে ক'ৰ ক'ৰ পৰা লোকসকল আহিছে, ব্যক্তিসকল ক'ৰ ক'ৰ পৰা আহিছে, তেখেতসকলক দুই এজনৰ মতামত ল'ব চেষ্টা কৰিম। গতিকে দেৰি নকৰি আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া ৰাইজ, দেখাবলৈ চেষ্টা কৰিছোঁ মৰাণ মহোৎসৱৰ হেৰিটেজ ভিলেজলৈ যাওঁতে এনেদৰে দুখন গেট পোৱা যায়। এয়া এখন আপোনাক দেখাব চেষ্টা কৰিছোঁ, এনেদৰে হেৰিটেজ ভিলেজলৈ সোমাই যোৱা হয়। আৰু এনেদৰে বিভিন্ন ঘৰসমূহ আছে, ঘৰসমূহ প্ৰথমতে দেখা পাব এনেদৰে চাউৰক বংশৰ ঘৰ, এনেদৰে বিভিন্ন বংশৰ ঘৰসমূহ এনেদৰে সুন্দৰকৈ সজাতলৈ ৰখা হৈছে। এয়া দেখা পাইছে, লিখা আছে স্বাগত মৰাণ মহোৎসৱ 2024 বৰ্ষ, এনে সুন্দৰকৈ দেখুৱাবলৈ চেষ্টা কৰিছে। হেল্ল, চিনি পাইছা? এনেদৰে গাইজ, বিভিন্ন স্থানৰ পৰা ব্যক্তিসকল আহিছে এই মৰাণ মহোৎসৱৰ হেৰিটেজ ভিলেজখনো প্ৰদৰ্শন কৰিব চেষ্টা কৰিছে। এয়া আপোনাক দেখাব চেষ্টা কৰিছোঁ, দুয়োজনৰ মতামতো ল'ব চেষ্টা কৰিম। এয়া দেখা পাইছে নিজা নিজা প্ৰতীক, যিটো পতাকাসমূহ আছে, পতাকাসমূহ উত্তোলন এনেদৰে সুন্দৰকৈ কৰিছে। দাদে, আজি দেখুৱাই দিছোঁ ভালকৈ, সেইদিনাখন সম্পূৰ্ণ সৰু উঠা নাছিলে, আজি ভালকৈ দেখুৱাই দিছোঁ। গাইজ, এবাৰ সোমাব লৈছোঁ চেৰেঙীয়া বংশত। আহক, চেৰেঙা বংশ কেনেকুৱা ধৰণৰ কি পাতিছে অকণমান দেখাব চেষ্টা কৰোঁ। এখন দতাকো দেখা পাইছোঁ। দতা, ভালনে? কেনেকুৱা লাগিছে আজি অনুভৱ? অনুভৱ কৰিছোঁ, আমি যিটো মৰাণ মহোৎসৱ, আমাৰ যিবিলাক বিষয়ববীয়া নহয়, ইমান ডাঙৰ এটা মহান উদ্দেশ্যলৈ আনিলে, সেইটো লৈ আমি খুব মানে আশা বান চাইছোঁ যে ভৱিষ্যতটো আমাৰ উন্নতি হ'ব, শৈক্ষিক সামাজিক আমাৰ উন্নতি হওক, কিন্তু সুবিধা হ'ব বুলি আমি খুব আশা বান চাওঁ। এইফালে আৰু দাদাক লগ পাইছোঁ, দাদা ক'ৰ পৰা আহিছে আপুনি? মই যোৰহাট হেমলাই বৰমৰাণৰ পাইছোঁ। যোৰহাটৰ পৰা আহিছে? যোৰহাটৰ পাইছোঁ। কেইটা বংশ আহিছে আপোনালোকে? আমাৰ 5টা বংশৰ আহিছে। 5টা বংশ আহিছে? 5টা বংশ আহিছে। এতিয়া কিমানজন মানুহ আহিছে আপোনালোকৰ লগত? 42 জন। 42 জন হয়। কি কি বংশ আহিছে অকণমান জনাব নেকি? হাজোৱাল বংশ আহিছে, মুকুৰতিয়াল আহিছে, আৰু ছাগলী বংশ আহিছে, তাৰপৰা আৰু মানে এইটো কি কয় সূৰ্য বংশ আহিছে। আপুনি কি বংশ এতিয়া? মই হাজোৱাল বংশ। হাজোৱাল বংশ হয়। আজি ইয়াত উপস্থিত হৈ কেনেকুৱা অনুভৱ আপুনি? এটা নিজৰ মানুহবিলাক, আগৰ ভতিজৰ মানুহবিলাক লগ পাই ভাল লাগিছে, তেওঁলোকক দেখি ভাল লাগিছে, যাতে আকৌ আমি যাতে মৰাণ সম্প্ৰদায়ৰ যাতে নিজকে স্বীকৃতি দিব পাৰোঁ, নিজৰ এটা মানে গৌৰৱ এটা মানে হেৰি হৈছে আৰু। হয়। আৰু এটা কথা সুধিব বিচাৰোঁ, আপোনালোকৰ তাত মৰাণ গাঁও আপোনালোকৰ সেইখনে নে আৰু আছে? আমাৰ মৰাণ গাঁও আছে, 4খন আছে আৰু। 4খন আছে? হয়। কি কি গাঁও আছে অকণমান জনাব নেকি? আমাৰ গাঁওখন হ'লে হেমলাই বৰমৰাণ, তাৰপৰা আপোনাৰ জেঙনি মৰাণ আছে, গলকটা মৰাণ আছে, তাৰপৰা আৰু ছটাই মাছ খোৱা মৰাণ বুলি কওঁ আমি, আৰু লাহি মৰাণ আছে। লাহি মৰাণ হয়। এতিয়া আপোনালোকে যোৰহাটৰ কোনখন গাঁৱত বসবাস কৰে? আমি হেমলাই বৰমৰাণ গাঁও। হেমলাই বৰমৰাণ গাঁও হয়। যোৰহাটৰ পৰা কিমান দূৰত? আমাৰ 20 কিলোমিটাৰ দূৰত্ব হ'ব। 20 কিলোমিটাৰ? হয়। আপোনালোকে যে আজি এই মহোৎসৱ উপস্থিত হ'বলৈ পাইছে, আপোনালোকে ইয়াত যোগাযোগ কেনেকৈ হ'ল, মানে কেনেদৰে গম পালে? শাখা মানে ইয়াৰ পৰা গৈছে, মানে শাখা কমিটি, তেওঁলোক দুজনমান গৈ মানে পইচা আমাৰ তাত কৰিলেও আলোচনা কৰা মতে তাত তেওঁলোকে নিমন্ত্ৰণ দিলে আঞ্চলিকৰ হৈ। আমি গাঁৱত আঞ্চলিক মানে কমিটি গঠন কৰিলোঁ, মহিলা শাখা এনেকৈ গঠন কৰি পেলাই আমি যোগাযোগ কৰি আহিলোঁ। এতিয়া আপোনালোকৰ নামবোৰ কি? মোৰ নমস্কাৰ, মোৰ নাম শ্ৰী নিৰ্মলা গগৈ। নিৰ্মলা গগৈ? গগৈ। আপোনাৰ? নমস্কাৰ, মোৰ নাম শ্ৰী জুলি গগৈ। আপোনাৰ নামটো এবাৰ কৈ দিয়ক। মোৰ নামটো শ্ৰী উবিধৰ গগৈ। উবিধৰ গগৈ। আৰু এটা কথা সুধিব বিচাৰোঁ, আপোনালোকৰ যিহেতু যোৰহাটত হয় এতিয়া, মানে তাত কেনেকৈ আপোনালোকৰ বসতি স্থান? আমি আগৰ পৰাই আছোঁ, ককাহঁতৰ দিনৰ পৰাই তাতে আমি বসতি কৰি আছোঁ, আজি ধৰি লওক তাতে সংসাৰ পাতি ঘৰ চলাই আছোঁ। আগতে মানে সেইফালে ঘৰবোৰ আছিল নেকি? মৰাণসকলৰ? মৰাণত তাতে আমাৰ ঘৰ আছিল। ছোৱালী দিব নিবিচাৰে, সেইটো কাৰণে আমি সেই নিজৰ জাতিটো এৰি পাতি নিজৰ নাই। এনেই কিহৰ কাৰণে, কি ভিত্তিত ছোৱালী দিব বিচৰা নাই, কিবা জানে নেকি? মৰাণৰ মানুহৰ মানে হাঁহিছিলে মানুহখিনি, হাঁহিছিলে
এতিয়া আপোনালোকে যে তাত যে এতিয়া ড্ৰেছবোৰ পিন্ধিছে মৰাণৰ সাজ কিবা কিবি তাতে বয় নে না কিনে না আমি বৈ লওঁ নিজে বৈ এতিয়া বৈ লৈছে আৰু এতিয়া বৈ লৈছে বিখ্যাত কৰিব লাগিব ন আগতে আইতাহঁতৰ দিনৰ পৰা আমি তেনেকে দেখিছিলো বাৰু মানে বুকুত মেথনি মৰা আৰু দেখিছিলো তাপা আৰু আমাৰ মা কোৱা মতে মই ককাক দেখি নাপালো তেতিয়া মানে ককাই ধৰি লওক মৰাণ ভাষাতে মানে কয় মানে মৰাণৰ আমাৰ হেৰিয়াত আৰু ধৰি লওক কিবা পূজা চূজা নিয়ম চিয়ম কৰিলে মৰাণৰ পৰাই কৈছিলে মানে আমাৰ এই মৰাণ সমাজৰ এই আহোমত মোৱা কাৰণে আগতে ইমান নাছিলে আমাৰ ইয়াত এইবোৰ নচলে নিষিদ্ধ নিষিদ্ধ আপোনাৰ এতিয়া একে বংশই নে বেলেগ বেলেগ ছাগলীয়া এনেদৰে গাইছ দুইজনৰ মতামত ল'ব চেষ্টা কৰিম ক'ৰ ক'ৰ পৰা আহিছে তেখেতসকল ক'ৰ ক'ৰ হয় আৰু আমাৰ মৰাণ জনগোষ্ঠীনো ক'ত ক'ত আছে প্ৰকৃততে অকল আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টতে আৱদ্ধ নে অইন ঠাইতো আছে এই বিষয়ে জানিব চেষ্টা কৰিম আৰু এনেদৰে বিভিন্ন স্থানৰ পৰা যিহেতু লোকসকল আহিছে এয়া দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক এনেদৰে বিভিন্ন বংশ ঘৰসমূহ এয়াও দেখাব চেষ্টা কৰিছোঁ এনেদৰে বহুতকেইটা যিহেতু ঘৰ আছে বহুতকেইটা যিহেতু আমাৰ বংশও আছে গতিকে সকলোৱে অকণমান দেখাব চেষ্টা কৰিছোঁ আৰু এটা ভিডিঅ'তে আপোনালোকক গোটেইবোৰ সামৰিব নোৱাৰিম গতিকে আৰু আছে ভিডিঅ' আহিবলগীয়া ভিডিঅ'ৰ সৈতে আপোনালোকক দেখাব চেষ্টা কৰিম এয়া দেখাব চেষ্টা কৰিছোঁ বিভিন্ন বংশৰ ঘৰসমূহ এনেদৰে প্ৰদৰ্শন কৰিবলৈ চেষ্টা কৰিছে এয়া দেখা পাইছে বিভিন্ন বংশ ঘৰসমূহ আৰু এইফালেও অকণমান দেখাব চেষ্টা কৰিছোঁ এবাৰ গাইজ দুলীয়া বংশ পালোহি অকণমান সোমাই চাওঁ বুলি ভাবিছোঁ আৰু দুলীয়া বংশতে অকণমান সোমাই চাওঁ 15 নম্বৰ পালোহি কেনেকুৱা দাদা খবৰ খবৰ ভালে ভালে খবৰ ভালে আৰু আপোনাৰ খবৰ ভালে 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 অঁ বাও বাও বুলি কওঁ আজি মৰাণত অঁ এবাৰ কিবা এটা নিৰ্মাণ কৰি থকা দেখা পাইছোঁ কি হোৱা অকণমান বুজাই কওক ভালকৈ এইটো এখন দোলা বনোৱা হৈছে দোলা বনোৱা হৈছে দোলা মানে কি অকণমান ভালকে বিতংভাৱে জনাই দোলা মানে আমাৰ মৰাণ ভাষাত কওঁ বুলিলে মানে হেৰি কওঁ কি তাহানিতে মৰাণ ৰজা মহাৰজাসকলক যে বিভিন্ন ঠাইলে বাহন হিচাপে ব্যৱহাৰ কৰিছে আগৰ দিনত ৰজা তুলিও নিয়া হৈছিলে তাৰপিছত সেই সূত্ৰে তাৰমানে আমাক দুলীয়া বুলি পিনি নামটো দিলে এই সূত্ৰে মানে দুলীয়া বংশ দোলাখন ৰখীয়া হোৱা কাৰণেই ধৰ বা লোৱা কাৰণেই বংশটোৰ নাম দিয়া হল বিশেষ আপোনাৰ নামটো মোৰ হিতেশ্বৰ মৰাণ হিতেশ্বৰ মৰাণ এখন কোনে নিৰ্মাণ কৰিছে মই কৈছিলো আমাৰ নিজা প্ৰস্তুতি নেকি একেবাৰে নিজা চব মুঠতে একদম নিজা বস্তুৱে গোটেইখিনি 5 দিনমান দৰকাৰ হ'ল 5 দিনমান এতিয়া সময় লাগিলে সময় লাগিলে তাৰমানে বিশেষ ততাতৈয়াকে বনাবলগীয়া হ'ল নহ'লে আৰু অলপ ডিজাইন বা কিবা দিব পৰা গ'ল দিন এতিয়া অলপ সোমাই চাব পাৰি নেকি কেনেকুৱা ধৰণৰ কি কি অসম পৰিৱেশটো পাৰিব পাৰিব ধুনীয়াকৈ পাৰিব আচ্ছা আচ্ছা ভিতৰত এইটো কি দিছে গাৰু দুটা দিছে নেকি গাৰু দুটা দিছে আৰু কি দিছে কানত তুলি 4টা মানুহে ধুনীয়াকে নিব পৰা হয় তাৰমানে
অকণমান কেমেৰামেনৰ ভিতৰ পৰিৱেশ দেখাবলৈ অনুৰোধ কৰিছে। অকণমান দেখুৱাই দিয়া ভিতৰ পৰিৱেশ কেনেকুৱা ধৰণৰ, আৰু এফালে চাবলগীয়া কি আছে দুলীয়া বংশত? ডলা আছে, চালনী আছে, তাৰপিছত ধোৱা এখন দেখা পাইছো, ধোৱা আছে। অঁ কুকুৰা গোৱা হেৰিও এটা দেখিছো, উমল নহ'লে নেকি ক বৰগুৰা, বিষ্ণুপুৰ, ৰঙাজান আছে, যে যেনেকে পায় মুঠতে অহা হৈছে। আপোনালোকৰ অকল তিনিচুকীয়া ডিষ্ট্ৰিক্টতে আবদ্ধ নে ইয়াৰ বাহিৰেও বেলেগ বেলেগ ডিষ্ট্ৰিক্টতো আপোনাৰ বংশ আছে? ডিব্ৰুগড় ডিষ্ট্ৰিক্টো আছে, ডিব্ৰুগড় ডিষ্ট্ৰিক্টো আছে। ঠিক আছে বাৰু, আপুনি সকলোকে ধন্যবাদ। এনেদৰে গাইজ বিভিন্ন স্থানৰ পৰা লোকসকল আহিছে আমাৰ মৰাণ হেৰিটেজ ভিলেজত প্ৰদৰ্শন কৰিছে, কেনেকুৱা ধৰণৰ বংশ ঘৰসমূহ, কেনেকুৱা ধৰণৰ আকাৰ আকৃতি সকলো প্ৰদৰ্শন কৰিব চেষ্টা কৰিছে আৰু আপোনালোককো দেখাব চেষ্টা কৰিছোঁ। এনেদৰে মানুহৰ ভিৰ ভাৰ বাঢ়িছে, ৰাতি ইয়াতকৈ বহুত বহুত গুণে বেছি ভিৰ আছে, তাৰো ভিডিঅ' আছে আপোনালোকক লাহেকৈ দিব চেষ্টা কৰিম। বহুত বহুত ভিৰ, তাৰ পৰিৱেশ আপোনাক দেখুৱাব চেষ্টা কৰিম, যিহেতু এটা ভিডিঅ'তে সকলো বস্তু সামৰা সম্ভৱ নহ'ব। ইয়াৰ উপৰিও আপোনালোকে যদি বংশৰ নামসমূহ জানিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো ডেছক্ৰিপশ্যনত দিয়া থাকিব, আপোনালোকে পঢ়িব পাৰে কেনেকুৱা ধৰণৰ কি কি বংশ আছে আপোনালোকে পঢ়িব পাৰে তালিকাখনত। ইয়াত দেখা পাইছে এফালে লিখা আছে পেটু ধোৱা বংশ, কি বংশ আপোনালোকে? শইকীয়া চুতীয়া বংশ, শইকীয়া চুতীয়া বংশ। ক'ৰপৰা আহিছে আপোনালোকে? হা, ৰতনী পথা, গোটেই কেইজনীয়ে? অঁ দাদা ক'ৰপৰা আহিছে আপুনি? ডিমহলা। অঁ ডিমহলা পৰা আহিছে, ডিমহলা। অঁ কেনেকুৱা লাগিছে আজি অনুভৱ আপোনাৰ? আৰে ইমানেই আনন্দ পাইছোঁ নহয়, আমাৰ বংশ যিখিনি বোৱাৰী জীয়ৰী চিনি নোপোৱা লগ নোপোৱাবোৰ লগ পাইছোঁ, লগ পাইছোঁ, ইমানেই ভাল পাইছোঁ মানে। এতিয়া আপোনাৰ বংশ ক'ত ক'ত আছে মানুহ? আমাৰ আছে এইপিনে নিতং হাতীগত আছে, তাৰপিছত বোকাপথাৰত আছে, বৌমেচাত আছে, বৰমেচাত নাই দেই, এইটো টঙনাত আছে, তাৰপিছত এইপিনে বৰগাঁও বাইকুইত দৈখোৱা গোটেইখিনি আৰু মিলাই কিনি। অকল আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টত না বাহিৰা ডিষ্ট্ৰিক্টবিলাকতো আবদ্ধ? আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টতে আছে, আৰু এইপিনে ৰঙাদিয়াত আছে, আমি ডিমহলাত আছোঁ, ডিমহলা আছে। এতিয়া বৰ্তমান তুমি ক'ত? ঢুলীয়া ন? ঢুলীয়া ন? ঠিক আছে বাৰু, মই তোমাক দেখি পাইছোঁ মিলিব মৰাণক, তুমি সাক্ষাৎকাৰ লৈছিলো, লৈছিলোঁ লৈছিলোঁ, মই তেতিয়া চিনি পাইছোঁ। এফালে অকণমান দেখুৱাই দি কি কি চেপা ডিঙা কিবি দেখিছোঁ, এবাৰ যাওঁ দেই দেখি। অঁ গোটেইখিনি ন? অঁ ভাল ভাল। এফালে কি বংশ, নাহলীয়া বৰমৰাণ নেকি? নাহলীয়া বৰমৰাণ। এনেদৰে গাইজ বিভিন্ন বংশ ঘৰসমূহ এনেদৰে নিজা নিজা আৰ্হিত নিজা নিজা ঘৰবোৰ নিৰ্মাণ কৰাৰ লগতে এনেদৰে বিভিন্ন প্ৰদৰ্শনী দেখাব চেষ্টা কৰিছে। ইয়াত দেখা পাইছে কেনেদৰে ধান শুকোৱা হৈছিল, ধান শুকোৱাৰ পৰিৱেশ মৰাণসকলৰ, তাৰে দৃশ্যাংশ কিছুমান দেখাব চেষ্টা কৰিছে। কৈছিলা ঘূৰি থাকক অকণমানি, চিনাকি চাই লাগিছে, ৰাধিকা নেকি ফেচবুকত নামটো, ৰিয়েল নামটো কি? না ৰাধিকাই, ৰাধিকাই, এই তোমাৰ নকলেই হ'ব জানিছোঁ। ভিতৰ পৰিৱেশ অকণমান দেখুৱাই দিছোঁ দেই, চাহ পানী বনাই থকা হৈছে নেকি? অঁ ক'হে এতিয়া মানুহবোৰ আছে, গোটেইবোৰ শুকানি হয়? অঁ ওচৰ গোটেইখিনি তেতিয়াহ'লে দেখা লাগিছে ক'ৰবাত। এনেদৰে গাইজ নিজা নিজা আৰ্হি নিজা নিজা বংশ ঘৰসমূহ এনেদৰে কেনেদৰে বস্তুবোৰ ৰখা হয় বা কেনেদৰে বস্তুবোৰ থাকে তাৰ কিছু প্ৰদৰ্শন দেখাব চেষ্টা কৰিছে। এনেদৰে জাপি, খালৈ, জাকৈ, চেপা, ডিঙৰা, ধোঁৱা চাং এনেদৰে প্ৰদৰ্শন সুন্দৰকৈ দেখাব চেষ্টা কৰিছে। খৰি থোৱা ঘৰ তাকো অকণমান দেখাব চেষ্টা কৰিছে। এনেদৰে বিভিন্ন বিভিন্ন বংশ বিভিন্ন ধৰণৰ নিজা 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 নিজাৰ প্ৰদৰ্শনীসমূহ দেখাব চেষ্টা কৰিছে। আৰু ৰাইজ এইটো ভিডিঅ' ইয়াতে সামৰিব বিচাৰিছোঁ, বেছি দীঘলীয়া নকৰোঁ যাতে আপোনালোকেও আমনি নালাগক। আহিবলগীয়া ভিডিঅ' আৰু বহুতকেইটা আছে, সেইকেইটা আপোনালোকে মনোৰঞ্জন পাব বুলি আশা ৰাখিছোঁ। যিয়ে নহওক আহিবলগীয়া ভিডিঅ'তে পুনৰ লগ পোৱা পাতিছে। আজি ভিডিঅ' বিদায় লৈছোঁ, ধন্যবাদ, জয় অসম।